নমস্কাৰ বন্ধুসকল, মই মিন্টু আৰু আপোনালোকে চাই আছে মিন্টু আসাম টেকনিকেল ইউটিউব চেনেলটো। বন্ধুসকল, বহুত দিন ধৰি মই ভিডিও বনাব পৰা নাছিলোঁ বিশেষ অসুবিধাৰ কাৰণে, আৰু মই আজি আপোনালোকৰ ওপৰত এটা ভিডিও বনাব ওলাইছোঁ। আৰু এই ভিডিওটো বহুত ভাল হ'ব। কম বাজেটত আপোনালোকে কেনেকুৱা টিভি লোৱা উচিত, মই যে আপোনালোকক সম্পূৰ্ণ গোটেই প্ৰচেছ এই ভিডিওটোৰ জৰিয়তে দেখুৱাইছোঁ। বন্ধুসকল, আপোনালোকে নিশ্চয় টাইটেল আৰু থাম্বনেইল দেখি গম পাইছে যে এই ভিডিওটো মই কি কাৰণত বনাব ওলাইছোঁ। তো বন্ধুসকল, বেছি দেৰি নকৰি আহক আজিৰ এই ভিডিওটো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে স্ক্ৰীনত দেখা পাইছে যে MI LED TV 4A Pro হাই ডেফিনেশ্যন এণ্ড্ৰইড টিভি হয়। বন্ধুসকল, বহুত কম বাজেটত আপোনালোকে এনেকুৱা এটা টিভি ল'ব পাৰিব। আৰু ইয়াতে আপোনালোকে গোটেইখিনি সম্পূৰ্ণকৈ দেখা পাইছে, নিশ্চয় মই আপোনালোকক দেখুৱাইছোঁ অকণমান জুম কৰি কিনে। ইয়াতে আপোনালোকৰ HD ডিছপ্লে পাব, ইয়াত গুগল এছিষ্টেণ্ট, HDMI ৱাইফাই, আৰু ইয়াতে আপোনালোকে সম্পূৰ্ণ গোটেইখিনি প্ৰচেছ দেখা পাব। এইটো মই এতিয়া বৰ্তমান আপোনালোকৰ মাজত আনবক্সিং কৰি দেখুৱাইছোঁ। কোনো ধৰণৰ এতিয়ালৈকে মই খুলি ভাঙি একো কৰা নাই। বৰ্তমান এতিয়ালৈকে চাওক, আপোনালোকক মই সম্পূৰ্ণকৈ দেখুৱাইছোঁ। বৰ্তমান এতিয়ালৈকে মই কোনো ধৰণৰ একো খোলা নাই। আপোনালোকক মই সম্পূৰ্ণকৈ গোটেই দেখুৱাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে কেনেকুৱা ধৰণৰ ইয়াতে ছিষ্টেম আছে এই MI টিভিটোত। আপোনালোকে বন্ধুসকল ভিডিঅ'টো শেষলৈ চাই থাকক। অকল এইটো আনবক্সিং কৰিবলৈ মোৰ এই সৰু কটাৰীখনে মই আনবক্সিং কৰিব লাগিব, যিহেতু মোৰ বেলেগ সঁজুলি নাই। তো বন্ধুসকল, বেছি দেৰি নকৰি আহক মই এইটো খুলি ভাঙি আপোনালোকৰ মাজত দেখুৱাওঁ এইটো কেনেকুৱা ধৰণৰ প্ৰচেছ এই MI TV 4A Pro। বন্ধুসকল, আপোনালোকক মই ভিডিঅ'টো সম্পূৰ্ণকৈ আনবক্সিং কৰি নেদেখুৱালোঁ, কাৰণ ভিডিঅ'টো যিমানে মই আনবক্সিং কৰি আপোনালোকক দেখুৱাম সিমানে সময়টো বাঢ়ি গৈ থাকিব। সেইকাৰণে আপোনালোকক মূল কথাখিনি ক'বলৈ ওলাইছোঁ। এই টিভিটো মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, আৰু ফ্লিপকাৰ্টৰ পৰা আহোঁতে সময় লাগিছে মাত্ৰ 4 দিন। 4 দিন পিছত যেতিয়া আহিছে, মই টিভিটো কোনো ধৰণৰ খোলা নাছিলোঁ। কাৰণ কিয়নো যেতিয়ালৈকে আপোনালোকৰ MI তৰফৰ পৰা ইঞ্জিনিয়াৰ মানুহ নাহে, তেতিয়ালৈকে আপোনালোকে টিভিটো কোনো ধৰণৰ নুখুলিব। যদি আপুনি টিভিটো নিজে খুলিছে, তেনেহ'লে আপোনাৰ 1 বছৰৰ ৱাৰেণ্টিটো গুচি যাব। তাৰপিছত যদি আপোনালোকৰ টিভিটো বেয়াও আহিছে, আপোনালোকে কোনো ধৰণৰ ৰিপ্লেচ নাপাব। তো বন্ধুসকল, আপোনালোকক মই অনুগ্ৰহ কৰিছোঁ, যদি আপোনালোকে এই টিভিটো কিনিব বিচাৰে, তেনেহ'লে আপোনালোকে টিভিটো অনাৰ পিছত আপোনালোকে আনবক্সিং নকৰিব। ইঞ্জিনিয়াৰ মানুহ নহালৈকে আপোনালোকক মই এই ভিডিঅ'টোৰ জৰিয়তে গোটেইখিনি দেখুৱাই আছোঁ। এই ভিডিঅ'টো বনাওঁতে মোৰ লাগিছে 2 দিন, কাৰণ কিয়নো ইঞ্জিনিয়াৰ আহোঁতে লাগিছে এদিন। আজি টিভিটো আহিছে, অহাকালি ইঞ্জিনিয়াৰ মানুহবিলাক আহিছে। আপোনালোকক মই ভিডিঅ'টোত গোটেইখিনি সম্পূৰ্ণকৈ দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। আৰু মূল কথাখিনি হৈছে, টিভিটোত আহিব এটা স্মাৰ্ট ৰিম'ট, আৰু আপোনালোকে ৱালত ফিটিং কৰাৰ কাৰণে আপোনালোকৰ এইটো নাপাব। আৰু ৱালত ফিটিং কৰাৰ কাৰণে আপোনালোকে এক্সট্ৰা চাৰ্জ দিব লাগিব 399, অৰ্থাৎ 400 টকাই 1 টকা কম। আৰু আপোনালোকে এইটো টেবুলত থ'ব পাৰিব, তাৰ কাৰণে ষ্টেণ্ড আহিব টিভিটোৰ লগতে, আৰু লগতে আহিব এটা স্মাৰ্ট ৰিম'ট। আৰু এই ৰিম'টটো আপোনালোকক মই দেখুৱাবলৈ খুজিছোঁ। ইয়াতে আপোনালোকে গুগল এছিষ্টেণ্ট ভইচ চাৰ্জ পাব। চাওক, এইটো হৈছে পাৱাৰ বুটন, তাৰপিছত আপোনালোকৰ এইটো হৈছে ভলিউম, আৰু লগতে আপোনাৰ এইকেইটাই চুইচ। লগতে ইয়াতে আপোনালোকে AAA বেটাৰী লগাব লাগিব 2টা, আৰু তাৰপিছত এইটো ৰিম'টেৰে আপোনালোকে গোটেইখিনি কৰিব লাগিব। আৰু মই আপোনালোকক টিভিটো অন কৰি দেখুৱাইছোঁ। অলৰেডি ইঞ্জিনিয়াৰ আহি টিভিটো ইনষ্টল কৰি গোটেইখিনি ফিটিং কৰি থৈ গ'ল ফ্ৰী ছাৰ্ভিচত। মাত্ৰ খালি মই ৱালত ফিটিং কৰাৰ কাৰণে 399 টকা এক্সট্ৰা পইচা মই দিব লগা হৈছে। তো বন্ধুসকল, বেছি দেৰি নকৰি আহক মই টিভিটো অন কৰি দেখুৱাই দিওঁ কেনেকুৱা ধৰণৰ ফেচিলিটি ইয়াত আছে। তো বন্ধুসকল, চাই থাকক ভিডিঅ'টো। MI তৰফৰ পৰা ইনষ্টল কৰা মানুহ আহি গ'ল অলৰেডি। এতিয়া টিভিটো ফিটিং কৰিব। ফিটিং কৰাৰ পিছত কেনেকুৱা ধৰণৰ প্ৰচেছ মই আপোনালোকক গোটেই সম্পূৰ্ণকৈ ভালদৰে দেখুৱাইছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। যদি বৰিং হৈছে, অকণমান চাহ তাহ কিবা খাই লওক, তাৰপিছত আপোনালোকে ভিডিঅ'টো এগেইন চাই থাকক। বন্ধুসকল, গোটেইখিনি লুকটো অন কৰি দেখুৱাই আছোঁ। ইয়াতে আপোনালোকৰ কেনেকুৱা ধৰণৰ প্ৰচেছ কেনেকৈ আপোনালোকে অন কৰিব। যেতিয়া আপোনালোকে চুইচ বটনটো ক্লিক কৰাৰ পিছত আপোনালোকে এইটো যি দেখিছে পাৱাৰ বটনটো এবাৰ এনেকৈ ক্লিক কৰি দিব। এইখিনিতো চিম্পল কথা, এইখিনি সকলোৱে জানিব। তাৰে পিছত এনেকুৱা এটা আপোনালোকৰ মাজত এনেকুৱা এটা লুকছ আহিব। হয়তো মই আপোনালোকক কেমেৰাত সম্পূৰ্ণকৈ ভালদৰে দেখুৱাব পৰা নাই, কিন্তু আপোনালোকে ওচৰৰ পৰা গম পাব এটা কিমান ধুনীয়া এটা লুক আহিছে MI
আৰু চাওক এইটোত আপোনালোকে বহুত ভালদৰে গম পাইছে এইটো হৈছে এটা এন্ড্ৰইড এনেকুৱা ধৰণত আহিব টিভিটো অন কৰাৰ পিছত অকমান টাইম ল'বই কাৰণ যেহেতু আজিকালি স্মাৰ্ট এলইডি টিভি এন্ড্ৰইড টিভি সেইকাৰণে অকমান টাইম লয় চাওক এইটো আহি গৈছে স্পেশাল কৰি এন্ড্ৰইড আৰু এতিয়া আহিব আপোনালোকৰ এনেকুৱা ধৰণৰ সিস্টেম এনেকৈ আহি যাব আৰু ইয়াতে আপোনালোকক মই সম্পূৰ্ণকৈ গোটেইখিনি প্ৰসেস দেখুৱাই আছো বন্ধুসকল আপোনালোকে ভিডিওটো শেষলৈ চাই থাকক কেনেকুৱা ধৰণৰ প্ৰসেস মই দেখুৱাই আছো যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে যাব লাগিব সেটিংত মই আপোনালোকক দেখুৱাই আছো গোটেইখিনি এইটো ওপৰত আপোনালোকে নিশ্চয় দেখা পাইছে এইটো ওপৰত আপোনালোকে গম পাইছে এইটো সেটিংত আপোনালোকে এবাৰ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত চাওক ইয়াতে আহি গৈছে নেটৱৰ্ক ওয়াইফাই লগত কানেক্ট কৰিব লাগিব কানেক্ট কৰাৰ পিছত আহিলো এতিয়া আমি বেক এতিয়া মই আপোনালোকক দেখুৱাই আছো ইয়াতে ইউটিউবত গৈ কিনে অন কৰিলো ইউটিউব টকটো স্লো হোৱা কাৰণে সাগে হয়তো ভালদৰে অহা নাই আৰু এনেকৈ সাগে টিভি ৰেকৰ্ড কৰিলে অকমান এনেকৈ জিলমিলি হয় মানে প্ৰথমতে নহয় যেতিয়া বেছি টাইম এনেকৈ ৰেকৰ্ড কৰি থাকে তেতিয়া এনেকুৱা ধৰণৰ কপিবলৈ ধৰে আৰু বন্ধুসকল বৰ্তমান মই মোবাইলেৰে ভিডিও কৰিছো সেই কাৰণে এনেকৈ মানে কপি আছে আৰু আপোনালোকক মই এতিয়া দেখুৱাবলৈ ওলাইছো ইয়াতে আপোনালোকে এই ৰিমোটত কথা কৈ কিনে আপোনালোকে চেঞ্জ কৰিব পাৰিব মই আপোনালোকক দেখুৱাই আছো গোটেইখিনি ইয়াতে গলে ওপৰত তো সাৰ্চত ক্লিক কৰিলে ক্লিক কৰাৰ পিছত ইয়াতে যেতিয়াবাৰ ক্লিক কৰিম মই আপোনালোকক গোটেইখিনি দেখুৱাইছো সাউন্ড সিস্টেম কেনেকুৱা পিকচাৰ কোৱালিটি গোটেইখিনি আপোনালোকক মই দেখুৱাইছো যেতিয়া আপোনালোকে এই যে ভয়েস সাৰ্চটো যে আছে ভয়েস সাৰ্চটো ইয়াতে যেতিয়া আপোনালোকে এবাৰ ওকে মাৰি দিব তাৰ পিছত আপোনালোকে ইয়াতে কৈ দিলে হৈ গল আসামিজ ভিডিও সং সব আপোনালোকে বহুত ভালদৰে গম পাইছে আসামিজ ভিডিও সং এনেকুৱা আহি গৈছে এতিয়া মই আপোনালোকক ইয়াতে ক্লিক কৰি দেখুৱাম এটা সং এটা দেখুৱাম আপোনালোকক মই নো কপিৰাইটত এনচিয়াস সং আপোনালোকক মই দেখুৱাই আছো বাৰু বন্ধুসকল ইয়াতে আপোনালোকৰ যেটো পিকচাৰ কোৱালিটি বহুত ভাল পিকচাৰ কোৱালিটি হয় কাৰণ এলইডি টিভিত এনেকুৱা ধৰণৰ পিকচাৰ কোৱালিটি নাথাকে এটো এমআই স্মাৰ্ট ইয়াতে পিকচাৰ কোৱালিটি বহুত ভাল হয় আপোনালোকে বহুত ভালদৰে গম পাইছে আৰু আপোনালোকে যেতিয়া এটো ওচৰৰ পৰা চাব তেতিয়া আপোনালোকৰ আৰু বেছি ভাল লাগিব চাওক মোবাইলেদি মই ভিডিও ৰেকৰ্ড কৰি কিনে আপোনালোকক মই এইখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো বন্ধুসকল আৰু ইয়াতে আপোনালোকে এইটো বুলি নহয় ইয়াতে আপোনালোকৰ বহুখিনি সিস্টেম আছে ইয়াতে আপোনালোকে RAM পাব 1GB ROM পাব 8GB আৰু লগতে আপোনালোকে ইয়াতে সাইন ইন কৰি কিনে ইয়াতে আপোনালোকে যিকোনো কৰিব পাৰিব আপোনালোকে ইউটিউবত ভিডিও আপলোড কৰিব পাৰিব যেনেকৈ মোবাইলত কৰে আৰু লগতে আপোনালোকক মই দেখুৱাইছো বেক কৰি ইয়াতে যেতিয়া আপোনালোকে এপছত যাব যোৱাৰ পিছত আপোনালোকে যে প্লে ষ্টৰ দেখিছে প্লে ষ্টৰ ক্লিক কৰিলে ইয়াৰ পৰা আপোনালোকে গেম সকলোবিলাক ডাউনলোড কৰি আপোনালোকে এনেকৈ খেলিব পাৰিব এই টিভিটো এই গেমবিলাক আপোনালোকে ইনষ্টল কৰি কিনে আপোনালোকে খেলিব পাৰিব আপোনালোকক একবাৰ দেখুৱাইছো চাওক এনেকুৱা ধৰণৰ অপচন আহিব ইয়াতে যেতিয়া আপোনালোকে ইনষ্টলত ক্লিক কৰিব কন্টিনিউ এবাৰ ক্লিক কৰিব তাৰে পিছত এনেকৈ ডাউনলোড হ'বলৈ আৰম্ভ কৰিব কিন্তু মই এতিয়া বৰ্তমান ডাউনলোড নকৰো কেনসেল কৰি দিলো এটা আহিলো বেক আৰু এই টিভিটোৰ আপোনালোকে লুকটো চাওক বন্ধুসকল কিমান এটা স্পেশাল লুক হয় আমাৰ এলইডি টিভি 4A আৰু এইটো হৈছে 32 ইঞ্চিৰ আপোনালোকে কেনে পালে এই ভিডিওটোত আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব এই টিভিটো যেটো এমআই টিভি এই টিভিটোৰ লুকটো কেনেকুৱা লাগিল আপোনালোকে জনাব এবাৰ আৰু আপোনালোকক মই দেখুৱাই আছো এটা পিকচাৰ কোৱালিটি মই আপোনালোকক সং দেখুৱালো এটা পিকচাৰ কোৱালিটি আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম সাউন্ড নিদিয়া কৰি Assamese video song
আপোনালোকক মই পিকচাৰ কোৱালিটি দেখুৱাইছো চাওক পিকচাৰ কোৱালিটি কেনেকুৱা এনেকুৱা ধৰণৰ আপোনালোকে লুক পাব এই টিভিটোত আৰু ইয়াতে আপোনালোকে 4K লৈকে চাব পাৰিব 4K লৈকে ইয়াতে আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে গেম খেলিব পাৰিব সকলো ধৰণৰ লগতে আপোনালোকে ইয়াতে গোটেইখিনি কানেক্ট কৰিব পাৰিব ইয়াতে আপোনালোকৰ ব্লুটুথৰ পৰা গোটেইখিনি আদি কৰি গোটেইখিনি আছে চাওক এইটো হৈছে ব্লুটুথ বটন পিছফালে পাব এইটো তো বন্ধুসকল কথাটো হৈছে কি যদি আপোনালোকে টিভি কিনিম বুলি ভাবি আছে আপোনালোকে MI 4A Pro এই টিভিটো আপোনালোকে ল'ব পাৰিব বহুত কম বাজেটত আপোনালোকে এই টিভিটো পাইছে লগতে বহুখিনি সিস্টেম পাইছে HDMI আপোনালোকে তিনিটা স্লট পাব লগতে আপোনালোকে ইয়াতে মাউস লগাব পাৰিব আৰু লগতে আপোনালোকে ডাটা কেবল হিচাপে ব্যৱহাৰ কৰিব পাৰিব দুটা স্লট পাব আৰু যদি এই টিভিটো কিনিব বিচাৰিছে তেনেহলে মোৰ এই ভিডিওটোৰ ডেসক্ৰিপচনত তলত লিংকটো দিয়া থাকিব তাৰ পৰা আপোনালোকে এই টিভিটো অৰ্ডাৰ কৰিব পাৰিব তো বন্ধুসকল আজিলৈ ইমান